আজি ৰাতিপুৱা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে, প্ৰত্যেকটো ঘোষণা যাম, কিন্তু এটাৰ পিছত আনটো ধাৰাবাহিক ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰথমটো ঘোষণা কি কৰিছে চাওঁ আহক। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিহেতু ধাৰাবাহিক কেইবাটাও ঘোষণা কৰিছে, প্ৰথমটো ঘোষণা স্পষ্ট কৰি দিছে। ইয়াত কৈছে বিদ্যুতৰ বিল সমস্যা চিন্তা নাই, মুখ্যমন্ত্ৰী সদৰি কৰিলে ইয়াৰ পৰিত্ৰাণ উপায়, অহামাহৰ পৰা মিলি যাব সকলো, এই মুহূৰ্তত সম্পূৰ্ণ মাফ কৰি অহা হ'ব বুলি কৈছে হিমন্ত বিশ্বই। লগতে কৈছে যে বিদ্যুৎ সন্মুখীন হৈছিল, কিন্তু সকলো সামাজিক মাধ্যমত শ্বেয়াৰ কৰিছিল এই সমস্যাৰ, যাৰ ফলত ইতিমধ্যে বছৰ বহু লোকে উত্থাপন কৰিছিল বিদ্যুতৰ অধিক বৃদ্ধিৰ মাচুৰ বৃদ্ধিৰ ওপৰত প্ৰশ্ন, কিন্তু বিৰোধীয়ে তীব্ৰ প্ৰতিবাদ কৰিছিল সেই সময়ত। কিন্তু পিছে এইবোৰ সকলো বিপৰীতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ঘোষণা কৰি কৈছে যে নতুন স্মাৰ্ট মিটাৰ সমস্যা, যি সমস্যা সমাধানৰ বাবে অসম শক্তি বিতৰণ সংস্থাক ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে, ইতিমধ্যে সকলো ধন ঘূৰাই দিয়াৰ কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে। লগতে সেই মন্তব্যৰ পাছত আজি সকলো সমস্যাৰ সমাধান বিষয়ে উল্লেখ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে ইতিমধ্যে সমস্যা সন্দৰ্ভত প্ৰায় 400 পৰিয়ালৰ মাজত এক সমীক্ষা চলোৱা হৈছে, আৰু মুখ্যমন্ত্ৰী সদৰিকাৰ অনুসৰি যি সমীক্ষাত প্ৰকাশ পাইছিল সেই 400 পৰিয়ালৰ অধিকাংশ উত্তৰ নাছিল বিগত মাহৰ অধিক বিদ্যুতৰ ব্যৱহাৰ, প্ৰায় 90% লোকৰে আছিল অধিক অত্যাধিক বিদ্যুৎ ব্যৱহাৰ কৰাৰ কথা। পাছৰটো ঘোষণা ইমান, অসমৰ চৰকাৰে বেংক একাউণ্টত পোনপটীয়াকৈ প্ৰদান কৰিব 25,000 কোটি টকা। এই বৃহৎ ঘোষণাসমূহ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ, কোনে কোনে লাভ কৰিব চৰকাৰ ধন চৰ্ত বান্ধি দিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। প্ৰথম অৱস্থাত 12,135 গৰাকী হিতাধিকাৰী একাউণ্টত সোমাব 25,000 কোটি টকা। এই কথা জনাইছে ইতিমধ্যে ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ ফালৰ পৰা। 2020 চনৰ পাছত বিধৱা হোৱা সকলো মহিলাৰ একাউণ্টত দিয়া হ'ব। লগতে এইসকল মহিলাও ইতিমধ্যে 18-45 বছৰ বয়সৰ বিধৱা মহিলাই লাভ কৰিব চৰকাৰৰ ধন, আৰু পঞ্চায়ত প্ৰতিনিধিয়ে গাঁৱে গাঁৱে গৈ বিচাৰি উলিয়াব হিতাধিকাৰী, আৰু ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে বেংক একাউণ্টত পোনপটীয়াকৈ প্ৰদান কৰিব 25,000 কোটি টকা। পাছৰ খবৰ, অবৈধ যোগে নোটিচ জাৰি কৰিছে, কিয়নো নতুনকৈ 7 লাখ লোকে অন্তৰ্ভুক্ত হ'ব পাৰিব অৰুণোদয় আঁচনিৰ অন্তত। এই মুহূৰ্ততে বহুতে ভাল খবৰ দিছে, সমগ্ৰ অসমবাসীৰ বাবে লাভ কৰিব অৰুণোদয় আঁচনিৰ ধন। এই মুহূৰ্তত সমগ্ৰ অসমবাসীৰ বাবে ভাল খবৰ, কিয়নো আপুনি এতিয়ালৈকে যদি অৰুণোদয় আঁচনি অন্তৰ্ভুক্ত হোৱা নাই, আপুনি এতিয়া আবেদন কৰিব পাৰিব, কিয়নো নোটিচ জাৰি কৰিছে হিমন্ত বিশ্ব শৰ্মাই এক সংবাদমেল যোগে, লাইভ যোগে এই কথা ঘোষণা কৰিছে। আৰু 10 অক্টোবৰৰ পৰা নতুন হিতাধিকাৰী 1,250 টকাকৈ লাভ কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ পৰা। পৰৱৰ্তী সময়ত ইতিমধ্যে 2,500 টকা হ'ব বুলি কৈছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এই আঁচনিৰ ধন। লগতে কৈছে ইতিমধ্যে 2,000 ব্যক্তিয়ে স্বইচ্ছাৰে কৰ্তন কৰিছে অৰুণোদয় আঁচনিৰ নাম, আৰু 62,000 হিতাধিকাৰীৰ নাম কৰ্তন হৈছে NCC কেডেটৰ ছাৰ্ভেত, আৰু ইতিমধ্যে এই কথা উল্লেখ কৰিছে। আৰু হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটত বৃহৎ ডাঙৰ সিদ্ধান্ত, কেবিনেটৰ বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত সমগ্ৰ অসমবাসীৰ বাবে। কিন্তু অৰুণোদয় আঁচনিক লৈ এই বৃহৎ ঘোষণা হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ কেবিনেটত। পাছৰ খবৰ, এই মুহূৰ্তত চৰকাৰী কৰ্মচাৰীৰ বাবে বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী, কিয়নো এক বাম্পাৰ ঘোষণা কৰিছে, প্ৰত্যেকজন এজন চৰকাৰী কৰ্মচাৰীৰ দৰমহা 8,000 কৈ বৃদ্ধি কৰিব এই মাহত। ইতিমধ্যে বৃদ্ধি হ'ব দুৰ্গা পূজাৰ প্ৰাক্কণত, ইতিমধ্যে বাম্পাৰ ঘোষণা কৰিছে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে। চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এক বৃহৎ ঘোষণা ভাল খবৰ দিছে, ইতিমধ্যে বৃদ্ধি হ'ব তেওঁলোকৰ বেতন। এটা ব্ৰিক ব্ৰেকিং, চৰকাৰে খুব শীঘ্ৰে ফিটমেণ্ট ফেক্টৰ বৃদ্ধিৰ অনুমোদন দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ইতিমধ্যে এই সিদ্ধান্ত যোৱা আগষ্ট মাহতে ঘোষণা কৰিছে, আৰু ইতিমধ্যে এই বৈঠকত বিষয়টো সিদ্ধান্ত লোৱা হৈছে, আৰু ইতিমধ্যে আজি বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰে চৰকাৰৰ। আৰু ৰিপৰ্ট অনুসৰি ইতিমধ্যে এই ঘোষণা কৰিছে চৰকাৰে কৰ্মচাৰীসকলক সুখবৰ দিছে। লগতে এই বিষয়টো ইতিমধ্যে যোৱা 1 ছেপ্টেম্বৰৰ কথা এই কথা ঘোষণা কৰিছিল যে বেতন ইতিমধ্যে 8,000 টকা পৰ্যন্ত বৃদ্ধি হ'ব চৰকাৰী কৰ্মচাৰীৰ দৰমহা। কিন্তু এই মুহূৰ্তত চৰকাৰে ফিটমেণ্ট ফেক্টৰ বৃদ্ধিৰ অনুমতি দিছে, আৰু চৰকাৰী কৰ্মচাৰীসকলৰ ন্যূনতম বেছিক দৰমহা 18,000 পৰা 26,000 কৰিছে, আৰু লগতে তাৰ লগতে ইতিমধ্যে অতিৰিক্ত 8,000 টকা বেতন বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই মুহূৰ্তত চৰকাৰী কৰ্মচাৰীৰ বাবে বাম্পাৰ ভাল খবৰ। আৰু বছৰ 96,000 বেছিক বেতন বৃদ্ধি পাব বুলি জনাইছে চৰকাৰৰ ফালৰ পৰা। আৰু ইতিমধ্যে চৰকাৰে কৰ্মচাৰীসকলক 2.57% অনুসৰি ফিটমেণ্ট ফেক্টৰ অধীনত বেতন দিয়া হৈ আছিল, এয়া বৃদ্ধি কৰি ইতিমধ্যে 3.68% কৰা হৈছে। সৰমত 5-6% হাৰত দৰমহা বৃদ্ধি হৈছে বেতন দিয়ে, আৰু লগতে ন্যূনতম দৰমহা বেতন প্ৰতিমাহ 8,000 টকা বাঢ়িব বুলি কৈছে। আৰু এই বহুতে ভাল খবৰ দিছে, চৰকাৰৰ অধীনত ইতিমধ্যে কৰ্মচাৰীসকলৰ বেতন বৃদ্ধিৰ বাবে এক বৃহৎ ডাঙৰ বাম্পাৰ ঘোষণা এই মুহূৰ্তত আহি পৰিছে। পাছৰ খবৰ, আৰু আৰম্ভ হৈছে ইতিমধ্যে, আৰু আজিৰ পৰা নলবাৰীৰ বিৰলেশ্বৰ দেৱালত আৰম্ভ হৈছে শাৰদীয় দুৰ্গা পূজা। এইবাৰ দেৱীৰ চৰণত প্ৰায় 7টা মৌ আৰু ৰজা নাগাখৰ দিনতে তেওঁ স্থাপন হোৱা নলবাৰী ইতিহাস প্ৰসিদ্ধ বিলেম্বেশ্বৰ দেৱালত আজিৰে পৰা দুৰ্গনীতি নাখিনি দুৰ্গা পূজাৰ অৰ্চনা পূজা অৰ্চনা ইতিমধ্যে আৰম্ভ কৰা হৈছে। 2000 বছৰ পুৰণি ইতিহাস প্ৰসিদ্ধ এই বিলেশ্বৰ ইতিমধ্যে বিলেম্বেশ্বৰ দেৱালত শুক্ল প্ৰতিপদ তিথিৰ আজিৰ দিনটোত ইতিমধ্যে দেৱী দুৰ্গাক শৈলপুত্ৰীৰূপে ৰাতিপুৱাৰ পৰা দুৰ্গা পূজা অৰ্চনা কৰা হৈছে।
আজি ইতিমধ্যে পুৱাৰ পৰা ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে ইতিহাস প্ৰসিদ্ধ এই দেৱালত। পৰম্পৰাগতভাৱে ইতিমধ্যে প্ৰতি বছৰে ইতিমধ্যে এই দেৱালত দুৰ্গা পূজা 10 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছিল, যদিও বিগত 2 বছৰ কোভিড মহামাৰীৰ বাবে এদিনীয়া কাৰ্যসূচীৰে পূজা অৰ্চনা হৈছিল আৰু সমিতিৰ ফালৰ পৰা এটা মহ বলিৰে পূজা অৰ্চনা কৰা হৈছিল। কিন্তু কোভিড পৰিস্থিতি ইতিমধ্যে উন্নত হোৱাত 26 ছেপ্টেম্বৰ ইতিমধ্যে পৰা 5 অক্টোবৰলৈ 10 দিনীয়া কাৰ্যসূচীৰে দুৰ্গনীতি হানি দুৰ্গা পূজা অৰ্চনা হ'ব। আৰু আনহাতে ইতিমধ্যে এইবেলি 40টা মহ বলি দিয়াৰ লগতে প্ৰায় 20টা মহ স্বৰ্গা কৰা হ'ব। প্ৰায় ইয়াত কৈছে যে 50 লক্ষ টকাৰ বাজেটেৰে এইবাৰ বেলেশ্বৰ দেৱাল দুৰ্গা পূজা উদযাপন কৰা হ'ব বুলি জনোৱা যায়। অসমৰ হিমন্ত বিশ্ব শৰ্মাৰ হঠাৎ ইতিমধ্যে খং উঠি পৰিছে। হঠাৎ ইতিমধ্যে সংবাদ মাধ্যমৰ ওপৰত খং উঠিল হিমন্ত বিশ্ব শৰ্মাৰ। ইয়াত কৈছে যে মুখ্যমন্ত্ৰী যদি সোমাব নোৱাৰে কোন সোমাব, তেন্তে কাজিৰঙা কি চলি আছে কেনেকৈ গম পাব। নৈশ চাফাৰীক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে খঙত ভাঙি পৰিছে। কাজিৰঙা বৰগছ চিন্তন শিবিৰত সমাপ্তিৰ পিছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমৰ সন্মুখত চিন্তন শিবিৰৰ সন্মুখত সফল সুদভত মন্তব্য কৰাৰ লগতে সদগুৰুৰ সৈতে কাজিৰঙাৰ নৈশ ভ্ৰমণক লৈ মন্তব্য প্ৰকাশ কৰে হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে, অসমত কিছুমান ব্যক্তি আছে যিসকলে বিতৰ্ক কৰি ভাল পায়। অসমৰ মুখ্যমন্ত্ৰীয়ে যদি কাজিৰঙাত সোমাব নোৱাৰে তেন্তে কাজিৰঙাত কি চলি আছে মুখ্যমন্ত্ৰীজনে কেনেকৈ গম পাব, আৰু লগতে কোনখন আইনৰ অধীনত মুখ্যমন্ত্ৰী যাব নোৱাৰে আইনখন মই দেখা পোৱা নাই বুলি উল্লেখ কৰিছে হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে উল্লেখ কৰিছে যে আমি এজন অতিথিক মাতি আনিছোঁ, অতিথিজনে নাইট চাফাৰী গ'ল নেকি, তেখেতে আমাক বহুমূলীয়া সময় দিলে, অসমীয়া জাতিয়ে ধন্য হৈ তেখেতক ধন্যবাদ জ্ঞাপন কৰিব লাগে। কিন্তু গোটেই কথাখিনি অকল কাজিৰঙালৈ ইতিমধ্যে কেন্দ্ৰীয়ভূত কৰা হ'ল বুলি কৈছে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব চিন্তাৰ পৰিচয় বুলি উল্লেখ কৰে। তেওঁ কয় যে চিন্তন শিবিৰলৈ আহি আধ্যাত্মিক জ্ঞান প্ৰদান কৰা সৰগুৰু অসমলৈ অহা এটা আশা হৈ আহিছিল, এতিয়া থানাত এজাৰ দিয়া কথাটো গোটেই বিষয়টোক নিগেটিভ লাইনলৈ লৈ গ'ল বুলি জনাইছে হিমন্ত বিশ্ব শৰ্মাই। পাছৰ খবৰ মানে তলৰ পৰা যি পানী দমকল হওক বা ভূগৰ্ভস্থ পানীৰ বাবে যি আছে সেই পানীৰো এতিয়া কৰ দিব লাগিব বুলি কৈছে। এইমতে বৃহৎ ডাঙৰ খবৰ আহি পৰিছে। ভূগৰ্ভৰ পানী ব্যৱহাৰকাৰী কেন্দ্ৰীয় চৰকাৰক দিব লাগিব কৰ, মিটাৰ ৰিডিং অনুসৰি আদায় কৰা হ'ব জলকৰ। ভূগৰ্ভৰ পানী ব্যৱহাৰকাৰীলৈ এক ভাৰত চৰকাৰৰ ভূ জল প্ৰাধিকৰণে জাৰি কৰিছে কঠোৰ নিৰ্দেশনা। ভূগৰ্ভৰ পানী ব্যৱহাৰকাৰীয়ে এতিয়াৰ পৰা কেন্দ্ৰীয় চৰকাৰক দিব লাগিব কৰ, এতিয়াৰ পৰা ভূগৰ্ভৰ পানীৰ ওপৰত নাথাকিব জনতাৰ অধিকাৰ। আৰু ভাৰত চৰকাৰ কেন্দ্ৰীয় ভূ জল প্ৰাধিকৰণে জাৰি কৰা নিৰ্দেশনাই ভয়াৱহ সংকট নমাই আনিছে। কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশনা অনুসৰি আৱাসিক এপাৰ্টমেণ্ট আৰু গুড হাউচিং ছ'চাইটি সকলো চৰকাৰী টীমৰ